হয় কওক। হেৰি কি কয় ৰব, পইচাটো মানে সম্পূৰ্ণকে গোট খোৱা নাই হা। হয় হয়, কাইলে মই কিবা এটা কৰি মিলাম বাৰু, কথা নাই। এই তাই মানে সুধি আছিলে, মোৰ অথনি আছিলে সুধিব নোৱাৰিলে, এই মানে জইনিং কেতিয়া পৰা হ'ব? সেইটো আপোনাৰ 8 অক্টোবৰত যিটো হৈ যাব, গতিকে 8 অক্টোবৰৰ পিছত 7 দিনটো সময়ে থাকে, গতিকে বিফৰ পূজা কৰাবই পৰা যাব। 12 তাৰিখৰ পৰা পূজাৰ বন্ধ আছেতো। নহয় নহয়, 8 তাৰিখৰ পৰা মানে কি কৰিব, তাত জইনিং কৰিব লাগিব নেকি? 8 তাৰিখে আমি এপইণ্টমেণ্ট লেটাৰটো দিবি। অঁ, এপইণ্টমেণ্ট লেটাৰটো দিব। হেৰি, কিন্তু এটা কথা হৈছে কি, মানে তাইতো এতিয়া চাকৰি এটা কৰি আছে ন? অঁ অঁ অঁ, মানে তাই এটা নটিচ পিৰিয়ডত থাকিব লাগিব, 3 মাহ থাকে। অঁ অঁ অঁ, এতিয়া ৰিজাইন যদি তাত দি দিয়ে, তাত প্ৰাইভেট হে আৰু বেংকৰ যিহেতু, গতিকে তাত নটিচ পিৰিয়ড এটা থাকে, মানে তাত 3 মাহৰ। গতিকে এইটোতো পচিবল নহ'ব, যদি 8 তাৰিখে জইনিং কৰিব লাগে তাতে। অঁ, এপইণ্টমেণ্ট লেটাৰ দিব, চৰি। অঁ, সেইখন আপোনাৰ গাঁঠি দি পেলাই তাই হেৰি কৰিব পাৰিব ন, গভৰ্ণমেণ্ট হেৰিয়াৰ ক্ষেত্ৰত সেইটো ৰিলেক্সেশ্যন আছে। আচ্ছা, প্ৰব্লেম নাই, সেইটো মই চিয়'ৰ। আৰু কি কয়, এই পষ্টিংটো ইয়াতে হ'ব আৰু চেক্ৰেটাৰী? পি এন আৰ ডি ন? অঁ অঁ, হয়। এই চেলাৰী কিমান হ'ব? তাই এতিয়া মানে ভাল চেলাৰীয়ে পাইছে বাৰু দেই, মানে কি আছে এইবিলাক ইনচেনটিভ কিবা কিবি মিলাই মেলি ভালকে পাই আছে। ভাল বুজিছো, কিন্তু এইটোতো পিয়লি গভৰ্ণমেণ্ট, আৰু ইয়াতে আপোনাৰ এভৰি ইয়াৰ ইনক্ৰিমেণ্ট ট্ৰেইনিঙত আপোনাৰ 32 মান হ'ব। অঁ, সেইটো মানে জুনিয়ৰ এচিষ্টেণ্ট হে ন, সেইটো লাগে। অঁ অঁ, সেইটোৱে। এতিয়াতো মই তাকেতো মানে কি হৈছে, এতিয়া ৰ'ব, আৰু এটা কথা যে আপুনি কৈছিলে চেলাৰী পৰা ডিডাক্ট কৰিব, এতিয়া 50 দিয়াৰ পিছত আকৌ কিমান দিনলৈ ডিডাক্ট কৰি থাকিব, সেইটো এটা কথা নহয়। তাকেতো মানে কি হৈছে, এটা টেনচন এটা থাকি যাব ন, মানে মই এইটো কথাই কৈছো, মই কথাখিনি বুজাই কলো আপুনি, তাৰ বোলে এনেকুৱা এনেকুৱা কথা। এতিয়া আপুনি কালিলে কি 50 পাৰিবনে 70 পাৰিব, সেইটো কওকচোন মোক। মইতো মানে 70 ভিতৰত গৈছো ন, সেই বস্তুটো আপুনি মই বহি লৈ ডিছকাশ্যন কৰি কিবা এটা নিগচিয়েচনত আহি কৰাই দিম আপোনাক। বহুত আৰু প্ৰত্যেক যে মাহে একেবাৰে 20,000 মানে কথাটো হৈছে, এটা কথা শুনক, মানে কথাটো একদম খোলা খুলি কথা দেই, মানে চব মেইন কথা হৈছে 3 লাখ কিমান কৈছে ন এইটো? গম পাইছো, যিমানে নহওক আপোনালোকৰ যিহেতু কমিটিৰ কথা আছে, গতিকে এইখিনি কমিটিক কৈ দিব, মোৰ কথা কৈ দিব। তাৰপিছত কিন্তু এতিয়া কথা হৈছে কি, 3 লাখ যদি কিমান হয়, কিন্তু এতিয়া তাৰপিছত যিয়ে নহওক খুব বেছি আহিলে কিমান আহিব, আঢ়ৈ বা 2? মই আচলতে 2 কথা পাতিছো। অ, ঠিক আছে, 2 ক'লে ডেৰ থাকিব, 1.5 লাখ টকা, 1.5 লাখ টকা আপোনাৰ মাহেকতো চাগে দিবই লাগিব, কিবা কিবা নহয় কিবা যি পাৰে দি থাকিব, মিলাই দিম, মই মানুহ ঠিক কৰি দিম নহয়, যাৰ হাতত দিব লাগে নিজে গমে পাব, আৰু একো প্ৰব্লেম নাই। ঠিক আছে, দিয়ক, হ'ব দিয়ক, হ'ব, মই দাদাৰ সেই কথাখিনি পাতিম, মই গম পাইছো, মই কাইলে মই হেৰি কৰিম, আপোনাক লগ পাম দিয়ক। অ, মইতো থাকিমেই, কাইলৈ বন্ধ আছে, কিন্তু এই কামবোৰৰ কাৰণে আমি অফিচত যাব লাগিব কাইলৈ। কাইলৈ হল ন? অঁ, ফুল ছেটাৰ সিহঁতৰ বাৰু বন্ধ হয়, মানে কি হৈছে, তাইকো মই লৈ গলো হয়, আপোনালোকক লগ পালেহেঁতেন, এতিয়া মানে খোলা খুলিকে ভালকে হ'ব, মিলাই ল'ম, মিলাই ল'ম দিয়ক। দিয়ক, মই কাইলৈ ফোন কৰিম দিয়ক, মই পইচাটো যিমান পাৰো অইন নহয়, এতিয়ালৈকে 50 গোটাবই পৰা নাই, কিন্তু অলপ কমি আছে। অঁ, কৰক, কাইলৈ কিবা এটা কৰিম ৰ'ব, কিন্তু অকণ আগবেলাৰ ভিতৰত।